প্ৰেমৰ সংজ্ঞাত বারে বারে রজনীগন্ধা ফুলৰ উল্লেখ থকা দেখা যায়। সিনেমাৰ পৰ্দাৰ পৰা সাহিত্যৰ পৃষ্ঠালৈকে, কেতিয়াবা আকৌ গীতৰ কলিত, কেতিয়াবা কবিতাৰ শাৰীত এই ফুলৰ উদাহৰণ বহুবাৰ দেখা গৈছে। সেইবাবেই প্ৰেমৰ পৰা আৰম্ভ কৰি বিবাহিত জীৱনৰ লগত রজনীগন্ধাৰ প্ৰভাৱ আৰম্ভণিৰে পৰা থাকেই। বিয়াৰ অনুষ্ঠান তথা ফুলসজ্জাত রজনীগন্ধা ফুল ব্যৱহাৰ কৰা দেখা যায়। কিন্তু কেৱল বিয়াৰ সময়তেই নহয়, বাস্তুশাস্ত্ৰয়ো কৈছে রজনীগন্ধা এনেকুৱা এপাহ ফুল যিয়ে আমাৰ বৈবাহিক সুখত প্ৰভাৱ পেলায়। রজনীগন্ধাই স্বামী স্ত্রীর সম্পর্কর গভীরতা প্রতিষ্ঠা করে। নমস্কার, আমার চ্যানেলটির নতুন এটি ভিডিওলে আপনার সকলকে পুনপ্রথমে স্বাগতম জানাইছো। ভিডিওটির আরম্ভণিতে কই দিও, নতুন নতুন ধরনের আপডেট সমূহর আমার চ্যানেলটি যদিহে এতিয়াও সাবস্ক্রাইব করে লওয়া নাই, তেনেহলে প্লিজ চ্যানেলটি সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটো প্রেস করে লব। আজির এই ভিডিওটির বিষয়বস্তু হৈছে রজনীগন্ধা ফুল। আপোনালোকে হয়তো প্রায় সকলে রজনীগন্ধা ফুল চিনিয়ে পায়, তেনেহলে পলম নকৰি বলক আজির এই ভিডিওটির ফালে আগবাহো। বাস্তুশাস্ত্রই কয় যে ঘরত অতি কমেও এজোপা যদিহে রজনীগন্ধার গছ রোপণ করিব পারে, তেনেহলে আপনার সম্পর্ক আরো অধিক শক্তিশালী হব পারে। ঘরের উত্তর বা পূব দিশত এজোপা রজনীগন্ধার গছ রোপণ করিব লাগে, ফলত সেইখন ঘরত মা লক্ষ্মীর আশীর্বাদৰ বৰষুণ পড়ে। রজনীগন্ধা ফুলে স্বামী স্ত্রীর শারীরিক আর মানসিক দুয়োটা দিকতে প্রভাব পেলায়। রজনীগন্ধার মরমলগা গোন্ধে শরীর মন সতেজ করে তোলে। বাস্তুশাস্ত্রর মতে রজনীগন্ধার সুন্দর গোন্ধর দ্বারা ঘরেরপরা সকল ঋণাত্মক শক্তি আঁতৰি যায়। পরিয়ালত সুখ, শান্তি, ধন সম্পত্তি আর সমৃদ্ধির প্রচুরভাবে থাকে। ইয়ার বাহিরেও এই গোন্ধে বিবাহিত জীবনত মধুরতা বৃদ্ধি করে। বাস্তু বিশেষজ্ঞসকলে কয় যে শুৱনি কোঠাত রজনীগন্ধাক ফুলৰ টাবত ৰাখিলে স্বামী স্ত্রীৰ সম্পৰ্কত থকা তিক্ততা নাইকিয়া হৈ যায়। ইয়াৰ ফলস্বৰূপে গোটেই পৰিয়ালটোতে সুখ আৰু শান্তিৰ ৰাজত্ব হয়। রজনীগন্ধা ফুলৰ সকলো ঋণাত্মক শক্তি শোষণ কৰাৰ ক্ষমতা থাকে। ইয়াৰ উপৰিও বাস্তু বিশেষজ্ঞসকলে কৈছে যে রজনীগন্ধাৰ শুভ প্ৰভাৱৰ বাবেই আৰ্থিক সমস্যাও নাইকিয়া হয়। কেৱল বাস্তুশাস্ত্ৰই নহয়, ফুলৰ গোন্ধই মনৰ ওপৰত প্ৰভাৱ পেলোৱা কথাটো বিজ্ঞানেও মানি চলে। যদিহে দাম্পত্য জীৱনত সুখ নাইকিয়া হৈছে, তেনেহলে অতি সোনকালেই ঘৰত ৰোপণ কৰক রজনীগন্ধাৰ ফুল, যাৰ ফল আপুনি হাতে হাতে পাব। প্ৰেমৰ পৰিভাষাটো বারে বারে আহে এই রজনীগন্ধা ফুলৰ কথা। সিনেমাৰ পৰ্দাৰ পৰা আৰম্ভ কৰি সাহিত্যৰ পাতলৈ, গানৰ কলিৰ পৰা কবিতালৈ এই ফুলৰ নাম। যিহেতু অতি সোনকালেই শীতকাল আহিব আৰু শীতকাল মানেই হৈছে বিয়াৰ বতৰ, কাৰণ বাৰ্ষিক কেলেণ্ডাৰত অধিক সংখ্যক বিয়াৰ লগ্ন শীতকালতে থাকে। দাম্পত্য জীৱনত ভৰি দিয়াৰ পূৰ্বে দৰা কইনা এজনে আনজনক রজনীগন্ধাৰ মালা পিন্ধায়। ঠিক তেনেদৰে প্ৰথমবাৰ কাক চপাৰ মুহূৰ্তটো আৰম্ভ হয় রজনীগন্ধাৰ সুবাসেৰে। প্ৰেমৰ পৰা আৰম্ভ কৰি দাম্পত্য জীৱনৰ সৈতে রজনীগন্ধাৰ এক প্ৰভাৱ আৰম্ভণিৰে পৰা ৰৈ যায়। কিন্তু কেৱল বিয়াৰ সময়তে নহয়, বাস্তুশাস্ত্ৰই কৈছে রজনীগন্ধা হ'ল এনেবিধ ফুল যিয়ে আমাৰ দাম্পত্য জীৱনত সুখ নিয়ন্ত্ৰণ কৰাটো সহায় কৰে। স্বামী স্ত্রীর মাজত বাস্তবর দুই ঘনিষ্ঠ সঙ্গীর সম্পর্কর গভীরতা স্থাপন করে এই রজনীগন্ধা ফুলে। বাস্তুবিদসকলে কয় যে ঘরত যদিহে রজনীগন্ধা গছ রাখে, তেনেহলে সম্পর্ক আরো দৃঢ় হব পারে। তেওঁলোকর পরামর্শ অনুসরি ঘরের উত্তর অথবা পূব দিকত রজনীগন্ধার গছ রখা উচিত। ইয়াৰ ফলত ঘৰখনত মা লক্ষ্মীৰ আশীৰ্বাদ বৰ্ষণ হয়। রজনীগন্ধাৰ বাবে প্ৰেম আৰু দাম্পত্য সম্পৰ্কটো উচ্চল যোৱাৰ আহে। শাৰীৰিক আৰু মানসিক দুই দিশৰ পৰাই স্বামী আৰু স্ত্ৰীক ওচৰ চপাই আনে রজনীগন্ধাই, কাৰণ রজনীগন্ধাৰ মোহময়ী গোন্ধে এফালে যিদৰে উত্তেজিত তেজি কৰি তোলে শৰীৰক, ঠিক সেইদৰে মনৰ মাজতো ই প্ৰভাৱ পেলায়। বাস্তুশাস্ত্ৰই কয় যে রজনীগন্ধাৰ সুন্দৰ গোন্ধে ঘৰৰ পৰা নেতিবাচক শক্তি দূৰত ৰাখে। সুখ, শান্তি, সম্পদ আৰু সমৃদ্ধিৰ প্ৰাচুৰ্য ঘটে সেই পৰিয়ালত। ইয়াৰ উপৰিও এই গোন্ধে দাম্পত্য জীৱনত মধুৰতা বৃদ্ধি কৰে। বাস্তুবিদসকলৰ মতে বেডৰুমৰ ফুলদানিত রজনীগন্ধা ৰাখিলে স্বামী স্ত্ৰীৰ সম্পৰ্কত থকা তিক্ততা দূৰ হয়। ইয়াৰ ফলস্বৰূপে পৰিয়ালত সুখ, শান্তি বিৰাজ কৰে, পৰিৱেশৰ পৰা নেতিবাচক শক্তি দূৰ হয়।
বন্ধু বান্ধৱী সকল, আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ কথাখিনিয়ে আপোনাক যথেষ্টখিনি উপকৃত কৰিব। যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰাৰ লগতে আপোনাৰ আপোনসকলৰ মাজত অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। লগতে যদিহে এতিয়াও চেনেলটি ছাবস্ক্রাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব। ধন্যবাদ।